মোক রিজাল্ট লাগে জি দরমাহা পাইছো এক তারিখে যেহেতু দরমাহা পাইছো রিজাল্ট দিব লাগে অভিযোগৰ ইয়াত কোনো স্থান নাই অসমত ৰেপ কৰিলে শাস্তি পাব লাগে তাৰ কাৰণে অসম পুলিচক বেৰেকৰ দৰকাৰ নাই এক তারিখে যেহেতু ৰাইজৰ দরমাহা লৈছো কাম কৰিব লাগে নেকে ৰেপ নহব পাৰে ৰেপিষ্টে কেনেকে শাস্তি পাব পাৰে ড্ৰাগছ কেনেকে ধৰিব পাৰো সর্বসাধারণ মানুহৰ কথা হৈছে আমাৰ ডিপাৰ্টমেণ্টৰ ভিতৰুৱা কথা আলোচনা আমি কৰা নাই সক জি আছে সেই দিয়ে ভাল কাম কৰিবলৈ অভিযোগৰ ইয়াত কোনো স্থান নাই মোৰ ঘৰটো ঠিক আছে নাই কোনেও চোৱা নাই আপোনাৰ ঘৰটো কোন আছে নাই আপুনি জাৰ্নেলিষ্ট আপোনাৰ ঘৰত কি আছে কোনোটো চাব যোৱা নাই মোক ৰিজাল্ট লাগে জি দৰমাহা পাইছো এক তাৰিখে যিহেতু দৰমাহা পাইছো ৰিজাল্ট দিব লাগে কি নাই কি কথা কান্দি থাকাৰ ইয়াত সময় নাই এক তাৰিখে যিহেতু ৰাইজৰ দৰমাহা লৈছো কাম কৰিব লাগে কলো নহয় এইবিলাক কথা ক'লে ডাইভাৰ্ট হৈ যায় ইচ্ছুটো অসমত ৰেপ কৰিলে শাস্তি পাব লাগে তাৰ কাৰণে অসম পুলিচক বেৰেকৰ দৰকাৰ নাই দৰমাহা পাই ডেট ইজ এনাফ গতিকে মোৰ কথাটো হ'ল পুলিচৰ সমস্যা আছে এইবোৰ আমি পাতি থাকিম কিন্তু আজিৰ দিনত অসমৰ মহিলা সুৰক্ষিত হ'ব লাগে মোৰ মা সুৰক্ষিত হ'ব লাগে অসমৰ ডেকা ল'ৰাই ড্ৰাগছ পাব নালাগে তাৰ কাৰণে ইয়াৰ লগত বেৰেকৰ কি সম্বন্ধ আছে গতিকে আমাৰ কোনো পুলিচে এইবিলাক কথা সোধা নাই দে আৰ হাইলি মটিভেটেড দে আৰ টেকিং দে আৰ থিংছ তেওঁলোকে জানে যে অসম এখন দুখীয়া দেশ এয়াৰ কণ্ডিশ্যনৰ বেৰেকত বহিটো অপাৰেশ্যন নহ'ব গতিকে যেনেকৈ আলফা ল'ৰাই যদি পাহাৰৰ মাজত বহি নোখোৱাকৈ অপাৰেশ্যন কৰি আছে বা কাম কৰি আছে তেওঁলোকৰ কাম আমিও এনেকৈ থাকি আমাৰ কাম কৰিব লাগিব লাহে লাহে আপোনালোকে সহযোগ কৰিব আমি সব কৰিম লাহে লাহে মানুহ আহিব নালাগে মানুহ নিজে যাব আৰু ভাল পুলিচিং ব্যৱস্থা এটা দেখিলে মানুহে নিজেই আগবাঢ়ি আহে গতিকে যোৱা কেইদিনমানৰ পৰা মই দেখিছোঁ যে বহুত ভাল ভাল মানুহে ইনফৰ্মেশ্যন পুলিচক দি আছে উইদাউট ইনফৰ্মেশ্যনটোতো ইমান অপাৰেশ্যন সম্ভৱ নহয় গতিকে ৰাইজ আৰু পুলিচৰ মাজত গেপটো কিছু কমিছে আৰু কমি গ'লে ইনফৰ্মেশ্যন এভেইলেবল থাকিব তেওঁলোকক চাওক অসম পুলিচে ইয়াতকৈ কি কৰিব পাৰে নিজৰ কনিষ্টবলে গুলি খাইছে গতিকে এতিয়া মেছেজ ইজ লাউড এণ্ড ক্লিয়াৰ নিজৰ পুলিচে পলাব যাওঁতে নিয়মতে লগৰ পুলিচে কি কৰিব লাগিছিল যে পলাইছে পলাওক দে মোৰ লগৰ পুলিচ কিন্তু পুলিচে সেইটো ৰাস্তাত লোৱা নাই যে যদি কোনোবা কাষ্টডিৰ পৰা পলাইছে গুলি খাব লাগে বা তাক আন ধৰণে প্ৰটেক্ট কৰিব লাগে তাক কাষ্টডিত লৈ আহিব লাগে চ' পুলিচে নিজৰ কনিষ্টবলৰ ওপৰতো নিজৰ অফিচাৰৰ ওপৰতো এইকেইদিন ব্যৱস্থা লৈছে গতিকে আপোনালোকে ৰাতিপুৱা এটা দেখিছে লাহে লাহে গধূলি দেখিব যেতিয়া আমি লক্ষ্যত উপনীত